ব্রেকিং নিউজ অহা মে মাহত অসমলৈ আহি আছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিল্লীত গৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগ কৰি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অসম ভ্ৰমণলৈ আমন্ত্ৰণ জনাইছে হবিক জনাইছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তৰ ব্ৰেকিং নিউজ নৰেন্দ্ৰ মোদীক অসম ভ্ৰমণৰ বাবে আমন্ত্ৰণ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মে মাহত অসমলৈ আহিব প্রধানমন্ত্রী নরেন্দ্র মোদী এই মুহূর্তৰ ব্রেকিং নিউজ জনাই আছো টাইমেটৰ দৰ্শকসকলক মে মাহত অসমলৈ আহি আছে দেশৰ প্রধানমন্ত্রী নরেন্দ্র মোদী অসম ভ্ৰমণৰ বাবে আহিব নরেন্দ্র মোদী সংসদ ভৱনত হৈছিল প্রধানমন্ত্রীয়ে হিমন্ত বিশ্ব শর্মাৰ বৈঠক আৰু এই বৈঠকতে দেশৰ প্রধানমন্ত্রী নরেন্দ্র মোদী অসম ভ্ৰমণৰ বাবে আমন্ত্ৰণ জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত জনাইছো টাইমেটৰ দৰ্শকসকলক মে মাহত অসম ভ্ৰমণ কৰিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অসম ভ্ৰমণৰ বাবে আমন্ত্ৰণ জনাইছে খুদ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিল্লীত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰে এক বৈঠকত বহিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সেই বৈঠকতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমন্ত্ৰণ জনাই নৰেন্দ্ৰ মোদীক যাৰ পৰিপ্ৰেক্ষিতত অহা মে মাহত অসমলৈ আহি আছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু এই সময়ছোৱাত মে মাহত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বহু বিষয় আলোচনা কৰা হ'ব বুলি এক ধাৰণা কৰা হৈছে অসমৰ বাবে বিভিন্ন বিষয় মে মাহৰ সময়ছোৱাত যেতিয়া নৰেন্দ্ৰ মোদী অসমলৈ আহিব সেই সময়ছোৱাত বহু বিষয় পৰ্যালোচনা কৰা হ'ব বুলিও এক ধাৰণা কৰা হৈছে আৰু সংসদ ভৱনত প্ৰধানমন্ত্ৰীয়ে বৈঠকত বহিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সেই বৈঠকতে অসম ভ্ৰমণৰ বাবে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আমন্ত্ৰণ জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই আমন্ত্ৰণ ৰক্ষা কৰিব বুলি ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰকাশ কৰিছে আৰু অহা মে মাহত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমলৈ আহিব আৰু এই সময়ছোৱাত মে মাহত বিভিন্ন কাৰ্যসূচীও লোৱা হ'ব তদুপৰি নৰেন্দ্ৰ মোদীক আদৰিবলৈ বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হ'ব ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কিন্তু কিমানদিনীয়া কাৰ্যসূচী লৈ অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী সেই সন্দৰ্ভত বৰ্তমানেও স্পষ্ট হোৱা নাই যে কিমান দিনৰ কাৰণে অসম ভ্ৰমণলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কিন্তু মে মাহত অসম ভ্ৰমণৰ বাবে আহি আছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দিল্লীত গৈ আমন্ত্ৰণ জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই